সহকারে লব কার কথা মতে কংগ্রেসে প্রদেশ কংগ্রেসের কথা কইছো অসম প্রদেশ কংগ্রেসে দললে মানুহ আদরি আনিব মানসিং রংপি বিধায়ক সারিবারর তেও মানসিং রংপি বাহত্য প্রতকলিতা তেওলোকে যোগদান করিবলে গয়েছে নেকি কংগ্রেস যদি করে কেতিয়া করিব নমস্কার স্বাগতম জানাইছো আমার ডিজিটাল লাইভৰ হৈতে এই মুহূৰ্তত মই গীতাশ্রী আৰু কংগ্রেসৰ হেহুতিয়া কিছু খবৰ আপোনালোকৰ বাবে লৈ আহিছো হেহুতিয়া কৈ জোৰহাটৰ আখনখন নগাঁও আখনখন আৰু ধুবুৰী আখনখন সাধাৰণ নিৰ্বাচনত জয়লাভ কৰাৰ পিছতে যেন পুনৰবাৰ নতুন উদ্যমেৰে উজ্জীৱিত হৈছে কংগ্রেস আৰু প্ৰদেশ কংগ্রেসে এই মুহূৰ্তত তিনিদিনীয়া বৈঠক পাতি দলৰ ৰণকৌশল কি হ'ব কেনেকুৱা কৌশল লৈ আগন্তুক 26ৰ নিৰ্বাচন বা আহিবলগীয়া উপনিৰ্বাচনত দল অৱতীৰ্ণ হ'ব কি ষ্ট্ৰেটেজি লৈ আগবাঢ়িব এইখিনি আলাপ আলোচনা বিচাৰ বিবেচনা কৰি আছে জিতেন্দ্ৰ সিং কংগ্ৰেছৰ তত্ত্বাৱধায়ক এ আই চি চিৰ সাধাৰণ সম্পাদক অৰ্থাৎ প্ৰদেশ কংগ্ৰেছৰ তত্ত্বাৱধায়কগৰাকীৰ নেতৃত্বত এইবোৰ বৈঠক হৈছে য'ত পলিটিকেল এফেয়াৰ্ছ কমিটি পি এ চিৰ এই বৈঠকত ভাগে ভাগে কংগ্রেসে আলোচনা কৰিছে যে দলে এবাৰ কি লৈ আগবাঢ়িব দলে এবাৰ কেনেকুৱা ধৰণৰ ষ্ট্ৰেটেজি ল'ব দলৰ যি ধৰণৰ আশা আকাংক্ষা সেইবোৰ কেনেকৈ তেওঁলোকে কাৰ্যত পৰিণত কৰিব যিহেতু 2016 চনৰ পৰা এই 24লৈকে এইখিনি সময়ছোৱাত কংগ্রেছ দল শাসনত নাই অসমত কিন্তু এই সময়ছোৱাখিনিত ঘটি যোৱা কিছু ঘটনাই কংগ্রেসক কিছু নীতি সলনি কৰিবলৈ হয়তো বাধ্য কৰোৱাইছে আৰু তাৰে ইংগিত পোৱা গৈছে প্ৰদেশ কংগ্রেসৰ সভাপতি ভূপেন বৰাৰ কথাত জিতেন্দ্ৰ সিঙেও কিছু দিছে তেনেকুৱা তাৎপৰ্যপূৰ্ণ ভাষ্য প্ৰদেশ কংগ্রেসৰ সভাপতি ভূপেন বৰাই কৈছে কাৰ কথাত এইবাৰ তেওঁলোকে অধিক গুৰুত্ব দিব কাৰ কথা শুনি এইবাৰ দললৈ আদৰি আনিব নেতাসকলক বা আন দলৰ নেতাক যিসকলে কংগ্ৰেছত যোগদান কৰিবলৈ বিচাৰিছে শেহতীয়াকৈ যদি আপুনি খবৰ ৰাখিছে যদি আপোনাৰ ক'ৰবাত চকুত পৰিছে ছ'চিয়েল মিডিয়াই হওক টিভিৰ পৰ্দাতে হওক যে কংগ্ৰেছত কিন্তু যাবলৈ একাংশ প্ৰাক্তন বিধায়ক বা একাংশ বিজেপি নেতা বুলিয়েই ক'ব লাগিব তেওঁলোকে কিন্তু কংগ্ৰেছত যাবলৈ কংগ্ৰেছ অভিমুখী হৈ আছে এই মুহূৰ্তত তেওঁলোকে কংগ্ৰেছলৈ যাওঁ কৰি আছে বুলি খবৰো চাৰিওফালে বিয়পি পৰিছে ভূপেন বৰাই দুদিনমান আগতে কৈছিলেও যে বহু যোগদান হ'ব কিন্তু এই যোগদানৰ ভিত্তি কেনেকুৱা হ'ব বা কিহৰ আধাৰত যোগদান কৰাব এই গোটেইখিনি ভাগি পাতি কৈছে ভূপেন বৰাই যে কংগ্ৰেছত এইবাৰ তৃণমূল পৰ্যায়ৰ যিখিনি কৰ্মী বিশেষকৈ কংগ্ৰেছত এই শাসনত নথকাৰ সময়ছোৱাত মাটিত পেলাই তেওঁলোকে কংগ্ৰেছৰ গোটেই কাম কাজবোৰ কৰি গৈছে সেইখিনি লোকৰ কথা শুনিহে এইবাৰ প্ৰদেশ কংগ্ৰেছ আগবাঢ়িব বিশেষকৈ এতিয়া যিহেতু উপনিৰ্বাচনৰ সময় বিহালী চিদলি এফালে ঢলাই তাৰপিছত চামগুৰি আৰু বঙাইগাঁও উপনিৰ্বাচন 5খন বিধানসভা আসনৰ হ'বলৈ গৈ আছে ইয়াত কংগ্ৰেছে কেনেকুৱা প্ৰাৰ্থিত্ব দিব বা কাক প্ৰাৰ্থিত্বত অগ্ৰাধিকাৰ দিব টিকটৰ ক্ষেত্ৰত আৰু যেতিয়া 26ৰ নিৰ্বাচন হ'ব 26ত কেনেকুৱা ধৰণৰ গতিবিধি হ'ব এই গোটেইখিনি কথা বতৰাত এই তৃণমূল পৰ্যায়ৰ ব্লক পৰ্যায়ৰ কংগ্ৰেছ কৰ্মীসকলৰ কথা বতৰা তেওঁলোকৰ আশা আকাংক্ষা তেওঁলোকৰ আৱেগ অনুভূতিখিনিক গুৰুত্ব সহকাৰে লৈহে কংগ্ৰেছ দল আগবাঢ়িব আৰু লগতে যিহেতু কোন আহিবলৈ বিচাৰি আছে বা কাক কংগ্ৰেছে আনিব এইখিনি কথা সন্দৰ্ভতো ভূপেন বৰাই মন্তব্য কৰি কৈছে যে 2015 চনৰ পৰা যিবোৰে দল এৰি গৈছে যিসকলে কংগ্ৰেছ দল ত্যাগ কৰি গৈছে তেওঁলোকক উভতাই আনিব নে নানে এই 2015ৰ পৰা 2024ৰ এইখিনি শাসনত নথকা সময়ছোৱাখিনিত অৰ্থাৎ ক'বলৈ গ'লে এক কথাত কংগ্ৰেছৰ বেয়া দিনৰ সময়ছোৱাখিনি যিসকলে দল এৰি গৈছে তেওঁলোকক উভতাই আনিব নে সেইখিনি কথা নিৰ্ভৰ কৰিব প্ৰথমে দলে পৰামৰ্শ বা মত বিনিময় কৰিব মত ল'ব তৃণমূল পৰ্যায়ৰ কৰ্মীসকলৰ তাৰপিছতহে তেওঁলোকৰ যদি মতামত থাকে তেওঁলোকৰ আৱেগ অনুভূতিৰ আধাৰতহে 2015 চনৰ পৰা এতিয়ালৈকে দল এৰি যোৱাসকলক কংগ্ৰেছ এৰি যোৱাসকলক উভতাই ল'ব আন দলৰ কথা নহয় কিন্তু হয়তো বিজেপিৰে বিশেষকৈ ইংগিত দিছে যি নহওক এতিয়া এই ধৰণৰ কথা বতৰা লগতে কিন্তু ভূপেন বৰা আৰু এটা গুৰুত্বপূৰ্ণ কথা কৈছে যে কংগ্ৰেছৰ যি ডিচিপ্লিনাৰী কমিটি সেই কমিটিৰ হাতত 36টাকৈ তেনেকুৱা কমপ্লেইণ্ট আছে তেনেকুৱা অভিযোগ আছে যে দল বিৰোধী কিছু কাৰ্যকলাপ কৰিছে বিশেষকৈ শেহতীয়াকৈ যদি চাই একাংশই দলৰ মজিয়াত থাকি বা দলৰ কংগ্ৰেছৰ বিধায়ক হৈ থাকিও বিজেপিক সহায় কৰাৰ এটা অভিযোগ আছে তেনেকুৱা অভিযোগখিনিৰ সন্দৰ্ভত পৃথককৈ আলোচনা কৰা হ'ব বুলি জনাইছে ভূপেন বৰাই তেওঁ কৈছে যে যদি আমি যদি আন দলৰ পৰা আকৌ কংগ্ৰেছলৈ উভতিবলৈ বিচৰা 2015 চনৰ পৰা 24 চনলৈকে এৰি যোৱা নেতাসকলক যদি আমি ৰঙা দলিচা পাৰি দিওঁ ক'ৰবাত এই যিখিনি দেহেকেহে লাগি কাম কৰি আছে যিখিনি কংগ্ৰেছ কৰ্মী তেওঁলোকে ক'ৰবাত মনত দুখ পাব নেকি সেইখিনি কথা চাইহে বিচাৰ বিবেচনা কৰিব কংগ্ৰেছে কি ক'লে ভূপেন বৰাই প্ৰথমে সেইখিনি শুনি লওক যে 15 চনৰ পৰা
যিবিলাক মানুহে কংগ্ৰেছ দল এৰিছিলে তেওঁলোকৰ ক্ষেত্ৰত এটা সৰ্বসন্মত সিদ্ধান্ত আমি দলত ল'ব লাগিব 15 to 2024 বাকী বেলেগ দলৰ পৰা মানুহ অহাৰ ক্ষেত্ৰতো বেলেগ কথা কিন্তু কংগ্ৰেছক যি সময়ত আমাৰ 16 চনৰ পৰা শাসনত নাই এতিয়া আমি 24 চন এই দিনকেইটাত যিখিনি মানুহে কংগ্ৰেছটো ধৰি ৰাখিলে এই দিনকেইটাত যিখিনি মানুহে কপালৰ ঘাম মাটিত পেলাই দিন নিশা কংগ্ৰেছ কৰিলে সেই মানুহখিনিৰ আশা আকাংক্ষা তেওঁলোকৰ অনুভৱক আমি বুজি লৈ পেলাইহে আমি কংগ্ৰেছক এৰি থৈ যোৱা মানুহখিনিক লোৱা নোলোৱা সিদ্ধান্ত কৰিম গৌৰৱ গগৈ এটা কথা কৈছে যে তৃণমূল পৰ্যায়ৰ যিসকল কৰ্মী আছে তেওঁলোকৰ কথা শুনিহে নাই সেইটো আমাৰ চবৰে কথা সেইটো চবৰে কথা সাধাৰণ কৰ্মীবিলাকে কৈছে যে যিবিলাক মানুহে বেয়া সময়ত কংগ্ৰেছক এৰি থৈ গৈছে সেই মানুহবিলাকক যদি এতিয়া আমি ফটকে ৰঙা দলিচা পাই দিওঁ তেতিয়া এই যিখিনি দুৰ্যোগপূৰ্ণ সময়ত কংগ্ৰেছ কৰ্মী আছিলে তেওঁলোকৰ অন্তৰত আঘাত পাব নেকি সেইটো আমি নিশ্চিতভাৱে চাব লাগিব বহু বিধায়ক দলৰ মানে শীৰ্ষ নেতৃত্বৰ ওপৰত বিদ্ৰোহ কৰি বিজেপিক সহায় কৰিছে তেওঁলোকৰ ক্ষেত্ৰত কি ব্যৱস্থা নহয় ইতিমধ্যে আমাৰ যিখন ডিচিপ্লিনেৰী একশ্যন কমিটি তেওঁলোকে 36টা কমপ্লেইন পাইছে এতিয়ালৈকে আমাৰ এখন ডিচিপ্লিনেৰী একশ্যন কমিটি আমি গঠন কৰিছোঁ সেই 36টা কমপ্লেইনৰ ওপৰত আজি বা কালিলৈ জিতেন্দ্ৰ সিং ডাঙৰীয়াৰ লগত ডিচিপ্লিনেৰী একশ্যন কমিটিখন বহিব বহাৰ পাছত সিদ্ধান্ত হ'ব মানসিং ৰংপি আৰু সত্যপত কলিতা দিল্লীত বাহৰ পাতিছে বুলি কৈছে মই নাজানো মোৰ লগত যোগাযোগ হোৱা নাই অৰ্থাৎ এই মুহূৰ্তত চাবলৈ গ'লে ভূপেন বৰাই ক'ৰবাত স্পষ্ট কৰি দিলে নেকি যে এইবাৰ কংগ্ৰেছলৈ উভতি অহাৰ ক্ষেত্ৰত ইমান সহজ নহ'ব কোনোবা উভতি আহিবলৈ বিচাৰিলে বাট ইমান সহজ নহ'ব কংগ্ৰেছে কাক আদৰি ল'ব এইখিনি কথা নিৰ্ভৰ আন কিছু বিষয়ৰ ওপৰত কৰিব যি নহওক এতিয়া কংগ্ৰেছৰ PAC বৈঠক বহিছে পলিটিকেল এফেয়াৰ্ছ কমিটিৰ এইখন বৈঠক এই বৈঠকত তেওঁলোকে ভাগে ভাগে আলোচনা কৰিছে হোটেল লিলিত এখন বৈঠক হৈ গ'ল সোমবাৰৰ দিনটোত তাৰপিছত আজি ৰাজীৱ ভৱনৰ বৈঠক অৰ্থাৎ মঙলবাৰৰ দিনটোত আৰু বুধবাৰৰ দিনটোতো বৈঠক আছে ভাগে ভাগে বৈঠক য'ত কংগ্ৰেছৰ তিনিগৰাকী সাংসদ নৱনিৰ্বাচিত সাংসদ গৌৰৱ গগৈ প্ৰদ্যুৎ বৰদলৈ ৰকিবুল হুছেইন তেওঁলোক থাকিব বিৰোধী উপদলপতি থাকিব ক্ষমা কৰিব বিৰোধী দলপতি গৰাকী থাকিব দেৱব্ৰত শইকীয়া আৰু ভূপেন বৰা লগতে জিতেন্দ্ৰ সিং আৰু তেওঁলোকে আলাপ আলোচনা কৰিব বিশেষকৈ ব্লক পৰ্যায়ৰ তৃণমূল পৰ্যায়ৰ বহুখিনি জিলা পৰ্যায়ৰ নেতাসকলৰ সৈতে কংগ্ৰেছে আলোচনা কৰিব ইয়াত উপ নিৰ্বাচন সম্পৰ্কে আগন্তুক ৰণনীতি কি হ'ব আগন্তুক 26ৰ ৰণনীতি কি হ'ব এই সন্দৰ্ভত দুদিনীয়া ৱৰ্কশ্বপো হ'ব এইখিনি ভাঙি পাতিও ক'লে আৰু লগতে কোন কাক আনিবলৈ বিচাৰিছে প্ৰদেশ কংগ্ৰেছে APCCয়ে এইখিনি কথা AICCৰ ওপৰত কিমান নিৰ্ভৰ কৰে বা দিল্লীত কোনে যোগদান কৰিব এইবোৰ যি কথা ওলাই আছে এই গোটেইখিনি কথাও ভাঙি পাতি গৈছে কংগ্ৰেছৰ প্ৰদেশ কংগ্ৰেছৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিঙে আগবঢ়াইছো জিতেন্দ্ৰ সিঙৰ ভাষ্য আগামী 3 দিন কা হামাৰা ইয়াঁ কাৰ্যক্ৰম হে 3 দিন কে অন্দৰ হম পাৰ্টী কি অলগ অলগ মিটিংছ কৰেংগে আগামী বাই ইলেকশ্যনছ ভি আ ৰহে হে উসকে লিয়ে ভি হম উসকি ভি মিটিংছ কৰেংগে অৰ আগে হামাৰা ক্যা ৰোড মেপ ৰহেগা উসকে লিয়ে 2 দিন কা হামাৰা ৱৰ্কশ্বপ হে और उस वर्कशॉप के बाद अब से लेकर और 2026 तक क्या रणनीति रहेगी क्या हमें प्रोग्राम चलाने हैं किस तरह से संगठन को मजबूत करना है इन सब बातों के ऊपर चर्चा होगी चाहते हैं या कांग्रेस से जो निकल गए थे वो लोग आना चाहते हैं अदर पार्टी से वो लोग कांग्रेस ज्वाइन करना चाहते हैं ये ज्वाइनिंग किस कैसे तय करेंगे ये किसको लेना है किसको नहीं है ये देखिए केस बाय केस इसके ऊपर हमें तय करना पड़ेगा और पहले तो APCC और हमारे सभी सीनियर लीडर्स हैं वो उसके ऊपर चर्चा करेंगे जब स्टेट रेकमेंड करता है स्टेट से हम बात करते हैं जब ही AICC उसके ऊपर कोई कार्रवाई करती है क्योंकि APCC एक इंडिपेंडेंट स्टेट है इंडिपेंडेंट ऑर्गेनाइजेशन है तो हम AICC की तरफ से जो हमें स्टेट रेकमेंड करेगी जो स्टेट की भावना होगी यहाँ के लीडर्स की भावना होगी उसके हिसाब से हम काम करेंगे মুঠৰ ওপৰত কংগ্ৰেছে যেন এইবাৰ নতুন উদ্যমেৰে আগবাঢ়িছে কঁকালত টঙালী বান্ধি আগন্তুক নিৰ্বাচনৰ বাবে আৰু এই নিৰ্বাচনত কেনেকুৱা ধৰণৰ কংগ্ৰেছৰ কি ধৰণৰ শক্তি হ'ব কি ধৰণৰ কৌশল হ'ব সেয়া সময় নিশ্চয়কৈ আহিবই পোহৰলৈ কিন্তু এই মুহূৰ্তত চাবলৈ গ'লে যিসমূহ চৰ্চা চলি আছে যে কংগ্ৰেছ এৰি যোৱা একাংশ কংগ্ৰেছলৈ উভতি আহিবলৈ বিচাৰিছে বা আন দলৰ পৰা বিশেষকৈ BJPৰ পৰা কোনোবা নেতা আহিবলৈ বিচাৰিছে এইখিনি কথা বতৰাই কিন্তু ব্যাপক চৰ্চা লাভ কৰি আছে কোন আহিব কংগ্ৰেছত কোনে যোগদান কৰিব যি ধৰণে কংগ্ৰেছৰ ভিতৰৰ সূত্ৰই দাবী কৰি আহিছে বা যি ধৰণে গোটেই ৰাজনৈতিক মহলত খবৰ বিয়পি আছে সেয়া সময়ত নিশ্চয় লক্ষণীয় হ'ব প্ৰতিটো আপডেট আমি লৈ আহি থাকিম আমাৰ ডিজিটেল লাইভত চাই থাকিব নিউজ